हेलो फ्रेंड की खबर आशा करूँ सकलोरे भाले चागे मोर चेनेलटुले पुनरबार आपनालोকক आदरणी जनालो मैं आज आपनालोকক देखाबले लैसु ढेकिया शाकर लगत कनी भाजी केनेदरे बनालो चाब एया ढेकिया शाक হয় চাও আৰু এয়া ঢেকিয়া শাক মানে ধুনিয়া ধুনিয়া থুৰ হয় মই ঢেকিয়া শাকখিনি কটাৰিয়ে নেকাটো মানে মই এনেকে হাতেৰেহে বাছিম মানে এনেকুৱা টুকুৰা কৰি ইমানটো টুকুৰা কৰি তেনেহলে আহকচোন পলম নকৰো কেনেদৰে বনালো মই ৰেচিপিটো চাব এয়া এনেদৰে মই হাতেৰে চিঙি লৈছো মানে এয়া ইমানটো জুখত এয়া মই ঢেকিয়া এনেদৰে বাছি ললো মানে কটাৰিয়ে নেকাটি হাতেৰে এনেকে বাছি ললো ঢেকিয়া সাধাৰণতে মানে চিঙাৰ পিছদিনা বা দোকানৰ পৰা কিনি অনাৰ পিছদিনাই হওক মানে অলপ লেৰেলিলে ভাজি খালে ভাল মানে আৰু লেৰেলিলে ভাজি খাবলৈ ভাল লাগে অলপ সেয়া এনেদৰে কাটি ললো তাৰ বাবে এটা পিয়াজ কাটি লৈছো সৰু আৰু লগতে ইয়াত দুটা কণী হয় মই ভাঙি লম স্কিপ নকৰাকৈ ভিডিঅ'টো মোৰ সম্পূৰ্ণ চাব বুলি আশা কৰিছো তেতিয়া মই কেনেদৰে বনালো গম পাব আৰু ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব या तेल दिलो मैं केराहीत एतिया तेल मारिम काटी थोৱা पियाजটো দি দিছো এতিয়া ইয়াত মই তেলতে হালধি পাউডাৰ দি দিছো পিয়াজখিনি পকি গল এতিয়া বাছি ৰখা ইয়া শাকখিনি দি দিছো ইয়াত শাকখিনি মই আগতেই ধুই ৰাখিছিলোঁ সেইকাৰণে শুকান হৈ আছে আনহাতে ঢেকীয়া শাক লগালগ মানে ভাজিবৰ সময়ত ধুই ল'লে বেয়া হয় পানীখিনি মানে ওলাই যায় আৰু শাকখিনি মানে শুকান নহয় তেতিয়া সেইকাৰণে নভজাৰ আগতে ঢেকীয়া শাকখিনি ধুই ল'ব লাগে আগতীয়াকৈ মানে অলপ শুকাই ল'বলৈ দিব লাগে এতিয়া মই ইয়াত দিছো নিমখ হয় শাক সাধাৰণতে ভাজিলে মানে প্ৰথমতে সৰ দেখায় কিন্তু যেতিয়া মানে হৈ যায়গে লাষ্টলৈ তেতিয়া কমি যায় সেইকাৰণে নিমখটো মানে পৰিমাণ অনুসৰি দিব লাগে অকমান কম হ'লেও একো নহয় কিন্তু চুকা হ'লে দিগদাৰ হয় আৰু অকণমান সময়ৰ কাৰণে মই ঢাকি ৰাখিম 2 মিনিট মান ডিম দুটা মই এনেকৈ ভাঙি ৰাখিছো এতিয়া নিদু অলপ পিছত দিম 2 মিনিটৰ পাছত মই ভাজিখন লৰাই দিছো সব সিজি গৈছে আৰু কিমান কমি গ'ল আৰু শুকাবলৈ আছে এনেকৈ মই অলপমান দেৰি ফ্ৰাই কৰি ল'ম আৰু নাভাজো দোকানৰ পৰা কিনি অনা চব্জিতকৈ সাধাৰণতে আমি ঘৰতে পোৱা যদি কচু ঢেকীয়া খাওঁ আমাৰ স্বাস্থ্য নিৰোগী হৈ থাকে কিন্তু সকলোৰে পাবলৈ মানে দিগদাৰ হয় বিশেষকৈ গাঁৱত ভাল আৰু সকলো বস্তু পোৱা যায় থলুৱা কিন্তু টাউনত দিগদাৰ হয় মই ভাজিখন বহুত চিম্পুলকৈ বনাইছোঁ ইয়াত কোনো মছলা হওক বা জলকীয়া হওক একো ব্যৱহাৰ কৰা নাই বহুত চিম্পুল হয় আপোনালোকে এনেদৰে পটককৈ বনাই খাব পাৰিব মোৰ ৰেচিপিটো চাই আৰু এয়া চাওক ঢেকীয়া শাকখিনি মানে সিজি গৈছে আৰু হৈ গৈছে শুকানৰ দৰে আৰু ইয়াত মই এক্সট্ৰা তেল ব্যৱহাৰ নকৰোঁ শাকৰ পৰা যিখিনি তেল এনেকৈ ওলাই গৈছে সেই তাতে মই ডিম দি ভাঙি থৈছোঁ দুটা ডিম ইয়াত মই অকণমান নিমখ দি সানি থৈছোঁ সেই ডিম দুটা মই মাজতে দি দিছোঁ
ইয়াৰ পৰা তেল ওলাইছিলে কাৰণে মই আকৌ তেল এক্সট্ৰা ব্যৱহাৰ কৰা নাই আৰু ইয়াতে মই এনেদৰে দি দিছোঁ এনেদৰে দিলেই হৈ যাব মানে যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ ৰেচিপিটো ভাল লাগিলে শ্বেয়াৰ কৰিব এনেকৈ মই ভাঙি দিছোঁ হালধি ইয়াত এক্সট্ৰাকৈ নাই দিয়া শাকত যি লাগি আছে তাৰে লাগি যাবগৈ ভাজিখন মোৰ হৈ গ'ল চাওক এয়া শাকো সিজিলে ডিমো হ'ল এনেদৰে ৰেডি হৈ গ'ল এয়া মোৰ ঢেকীয়া শাকৰ ভাজি ৰেডি হৈ গ'ল চাওক বহুত চিম্পুলকৈ বনালোঁ আৰু পটককৈ হৈ গ'ল আপোনালোকে এনেদৰে বনাই খাই চাব আৰু মোৰ ৰেচিপিটো ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চাইছে তেওঁলোকলৈ অশেষ ধন্যবাদ থাকিলে থেংক ইউ